গুৱাহাটীৰ মাছ মজিয়াত চলিছে এখন টকাৰ বজাৰ কি এই টকাৰ বজাৰ এখন অপেন টকাৰ বজাৰ বজাৰত চকী পাৰি বহিছে পুৰুষ যুৱতী মহিলা আটাইৰে হাতে হাতে টকাৰ বেগ নোটৰ বান্ধিল এটা ব্যস্ত পদপথ পদপথতে চকী পাৰি বহি পৰিছে এই সকল পুৰুষ আৰু মহিলা বজাৰত বহি পৰা এই একাংশৰ হাতে হাতে একোটা টকাৰ বান্ধিল আৰু একোটাকৈ টকাৰ বেগ একাংশ আহিছে কৰিছে দৰদাম এক প্ৰকাৰ টকাৰ বিনিময়ত চলিছে টকাৰ লেনদেন বাইদেউ এহাজাৰ টকাৰ দহ টকীয়া নোট ল'লে কিমান টকা দিব লাগিব তিনিশ টকা মানে মোক তেৰশ মই তেৰশ টকা দিব লাগিব অনলাইন দিব পৰা যায়নে কেছ ল'বা দহ টকীয়া নোট এহাজাৰ লাগে কিমান ৰাখো লাগে নহয় নোট নোটটো আঢ়াইশ টকা লাগিব লেনদেনৰ আঁৰত বৃহৎ টকাৰ কমিশ্যনৰ অংক এই ৰমৰমীয়া টকাৰ বজাৰখনতে চলিল নিউজ এইটিন অসম নৰ্থ ইষ্টৰ সাংবাদিকৰ ষ্টিং অপাৰেশ্যন শুনক এই কথোপকথন দহ টকীয়া নোট লাগে এহাজাৰ টকা এহাজাৰত তিনিশ আৰু পঞ্চাছ টকীয়া লাগে এহাজাৰ মানে বাইদেউ এহাজাৰত এহাজাৰত দহ টকীয়াত আমি তিনিশ টকা বিক্ৰী কৰোঁ ত' আপোনাক যদি এহাজাৰ পঞ্চাছ টকীয়া লয় তেতিয়াহ'লে বিছ টকা তেতিয়া তিনিশ বিছ টকা হ'ব এতিয়া আপুনি হেৰি কৰিলে যদি হেৰি অনলাইন লয় চাৰে তিনিশ হ'ব তেতিয়াহ'লে আপুনি যদি এ টি এমৰ পৰা আনি দিয়ে তেতিয়াহ'লে আপোনাৰ চাৰে সাতশ দিব পাৰিব চাৰে সাতশ কি চাৰে সাতশ মানে এক হাজাৰ টকাত সাতশ যে কৈ আছে আমি এক হাজাৰে দিম আপোনাক আপুনি বাৰশ পঞ্চাছ তিনিশ টকা দিব মানে সেই আৰু বাৰশ তিনিশ তেৰশ টকা দিব লাগিব আপুনি হেৰিটো পঞ্চাছ টকীয়া নলয় পঞ্চাছ টকীয়া ল'ম ৰৈ পঞ্চাছ টকীয়া ল'লেতো সেয়ে হ'ল না সেইটো কাৰণে মই কৈছোঁ যে আপোনাৰ হেৰি হ'ব তিনিশ টকা হ'ব বিছ টকা এটা কম হ'ব ঠিক আছে আপুনি আহক দিয়ক হ'ব গুৱাহাটী ৰিজাৰ্ভ বেংকৰ সন্মুখত এয়া কি ৰিজাৰ্ভ বেংকৰ পৰা কেৱল টকা লেনদেন হয় অকল বেংকৰ জৰিয়তে তেনে অৱস্থাত খুদ ৰিজাৰ্ভ বেংকৰ সন্মুখভাগতে এই যিখন বজাৰ এই মুহূৰ্তত কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্ট আমি এক্সপ'জ কৰিছোঁ আচৰিত ধৰণৰ কৰি তুলিব কাৰণ এই যিকেইগৰাকী মহিলা পুৰুষ যুৱক যুৱতী একাংশই বজাৰত নামি পৰিছে তেওঁলোকে একো এখন চকী পাৰি লৈ তেওঁলোকে যিদৰে পদপথৰ ওপৰত এই মুকলি বজাৰখন তেওঁলোকে এক প্ৰকাৰ স্থাপন কৰিছে সঁচাকৈ আচৰিত গুৱাহাটী মহানগৰীৰ মাজমজিয়াত এই প্ৰতিবেদনত ফাটিল হৈছে ৰাজধানী গুৱাহাটী মহানগৰীত মাজমজিয়াতে দীৰ্ঘদিনে চলি অহা আচল টকাৰ ৰমৰমীয়া কলা বেহাৰ ভয়ংকৰ সত্য ইয়াৰ ৰিজাৰ্ভ বেংক তাৰ সন্মুখৰ এই কলা বেহাৰ পোহৰলৈ অহাৰ তথ্য এয়া দহ টকীয়া নোট এহেজাৰ টকাত তিনিশ টকাৰ কমিশ্যন বিশ টকীয়া নোট এহেজাৰ টকাত এশ টকাৰ কমিশ্যন পঞ্চাছ টকীয়া নোট এহেজাৰ টকাত বিশ টকাৰ কমিশ্যন এশ টকীয়া নোট এহেজাৰ টকাত বিশ টকাৰ কমিশ্যন দুহেজাৰ টকীয়া নোটো সলনি কৰি দিব পাৰে এই দালাল চক্ৰই পেটে ভাতে চলি আছে এই একাংশ মহিলা কিন্তু টকাৰ মুকলি বজাৰ এখন পতাক লৈ কিমান যুক্তিসংগত বা এই বিষয়টো কিমান গুৰুত্বপূৰ্ণ তাক লৈ এই মুহূৰ্তত কিয় মৌন ভাৰতে ৰিজাৰ্ভ বেংক অথবা পুলিচ প্ৰশাসন খমখমীয়া এই টকাৰ বজাৰখন দেখি শুনিও চকু বন্ধ আৰ বি আই আৰক্ষী প্ৰশাসনৰ মাজত আছে এটা দালাল চক্ৰ কিন্তু এই দালাল চক্ৰক কিয় উৎখাত কৰিব পৰা নাই ৰিজাৰ্ভ বেংক অথবা পুলিচ প্ৰশাসনে যিসকল মহিলাই দীৰ্ঘদিন ধৰি ৰিজাৰ্ভ বেংকৰ সন্মুখত এই বেহাত নামিছে তেওঁলোকৰ সংস্থাপনৰ দিশটোক লৈ প্ৰশ্ন আহিছে আনফালে এই কলা বজাৰখনৰ তথ্য পোহৰলৈ আহিছে কিন্তু মাজত থকা কোন এই দালাল চক্ৰ মুঠতে অংক চৌদিশে চলিছে টকাৰ মস্ত অংক দীৰ্ঘদিনে ৰিজাৰ্ভ বেংকৰ সন্মুখতে এনে দোকান পাতি দুই নম্বৰী টকা ঘটা কোন এই চৰকাৰী বিষয়া কৰ্মচাৰী বাতিল হ'ব পৰৱৰ্তী প্ৰতিবেদনত ব্যুৰো ৰিপৰ্ট নিউজ এইটিন অসম নৰ্থ ইষ্ট